Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আৰু ৰেচিপিটোৰ নাম হৈছে স্পেনিছ অমলেট। বহুতে ইজি ৰেচিপি হয়, সো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। স্পেনিছ অমলেট বনাবৰ কাৰণে মই এনে ধৰণৰ চব্জি কাটি লৈছোঁ। ইয়াতে মই আলু, পিয়াজ আৰু বন্ধাকবি লৈছোঁ। এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকে বন্ধাকবিটো স্কিপো কৰিব পাৰে, কিন্তু আলু আৰু পিয়াজটো বহুত নেচেসাৰী হয়। তাৰপিছত এটা পেনত অলপমান তেল গৰম হ'ব দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই ভেজিখিনি ইয়াতে দি দিম আৰু ভালদৰে ভাজি ল'ম। ইয়াতে অলপমান নিমখ দিম আৰু অলপমান হালধি দিম। দি ফালে গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। এক চামুচ ৰেড চিলি পাউডাৰ, এক চামুচ ধনিয়া পাউডাৰ আৰু এক চামুচ চানা মছলা দিছোঁ। আপোনালোকে মছলা নিদিয়াকৈও বনাব পাৰি, সেনেকুৱাও বহুত টেষ্টি হয়। আৰু গোটেইখিনি ভালদৰে মিক্স কৰি ভাজি থাকিম। ভেজিটেবলখিনি ভাজা হৈ গ'ল। মই এতিয়া গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম। আৰু এইখিনি ঠাণ্ডা হোৱালৈকে মই 3টা কণী এনেদৰে ভাঙি লৈছোঁ। ভাঙি লৈ ভালদৰে ফেটি ল'ম। নিমখ দিম। ইয়াতে মই ডালচেনি পাউডাৰো অলপমান দিছোঁ, আপোনালোকে স্কিপো কৰিব পাৰে। তাৰপিছত আমাৰ ভেজিটেবলখিনি মই ইয়াতে ভালদৰে দি কেনে মিক্স কৰি দিম। আৰু এখন পেনত অলপমান তেল গৰম হ'ব দিছোঁ। তেলখিনি ভালদৰে স্প্ৰেড কৰি দিম। তাৰপিছত মই ইয়াতে কণীৰ মিক্সচাৰখিনি দি ফালে ভালদৰে স্প্ৰেড কৰি দিম। আৰু এইখিনি মই ঢাকন মাৰি 5 মিনিটছ গেছত ল' টু মিডিয়াম ফ্লেমত থৈ দিম। আৰু 5 মিনিট পিছত মই এখন প্লেটত কণীটো এনেদৰে উল্টাই দিম। মই দেখাব পৰা নাই কাৰণ কেমেৰাটো মই লৈ আছিলোঁ। আৰু পিছফালেও ভালদৰে ভাজি ল'ম একে প্ৰচেছতে। আমাৰ স্পেনিছ অমলেট হৈ গ'ল। আপোনালোকে চাব পাৰে, দেখাতে বহুত টেষ্টি লাগে। মই এনেকৈ ক'লে আপোনালোকে বুজি নাপাব। আপোনালোকে একবাৰ বনাই চাব, তেতিয়া টেষ্টটো গম পাব। সো গাইজ, আজিলৈ ইমানে। ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু জনাবলৈ নাপাহৰিব যে এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল। থেংক ইউ এভৰিৱান।